Hello, good morning, Abhilash bro. How are you? Good morning. Good morning, guys. Good morning. Kali mane case to kyo? Riding je kara helmet piniya hui thakilu. Mane jitu thanda no. Yes, yes. Pura ready to ride. Ita jabo lage hunkale apa ulabo lage. Holo apna lokok bahira nazar dikhaisu. Ek din mane life to all ten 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 te hoye ase. Mane. Oh yes, Oh my god. Emergency Holo Holo, tag like that bus. I mean, what other girls? I did a Hilu lap long, but I don't think I saw good. Take a look at me. Oh, wow, we follow the sunrise. We say, are you fellows of good 10, 10, 10, 10, 10? Hey, girl, 10, are we to say, girl, man, say, how you hot? I mean, bonfire coil. Wow, guys, ultimate. Oh, we saw, give it a I have a Hornbil festival actually December 1 tarikh ho start ho December 10 tarikh holo mane dupura 10 din ekare continue enko celebration hoy aru ami jodu train thakilu per person 1500 rupees guys jot mane festival paisile ta upodure banle tar mane okoman dam kom edin ba dudin thokake ebare dudini age ahibole pale bhal dinoto jodi olab dekhabole bolo hon tite bhal holen to ekuna kes nai heba imane ahilu next time bhalke ahim bhalre apnalok dekham oi guys to eta Kohima dosu eta paluhi Kohima World War 2 war cemetery guys World War 2 jikhini mane shohid hoisile no তেওলোকৰ স্মৃতি হিচাপে এই জায়গাটো মানে বনাইছে নেকি তো আমাৰ গোলৱা টুমনা দুনদুন মানে শহীদ হৈছিল তেওলোকৰ নামে আছে মানে লিখা আছে তো আৰ জে সি হল লিখা আছে 8/1944 এজ 31 এটা এটো চাইলো ওয়াৰ স্মৃতিটো বহুত ধুনিয়া গাইছ বহুত ধুনিয়া গাইছ এফালৰ পৰা কোহিমা টাউনখন অকন ভিউ চাওক ৱাও ইয়াবা ড্ৰোনছৰ বুঢ়ি আহিব আছে বহুত ধুনিয়া সাফ চিকুনকেট হৈছে ন আমি বলে তেয়া আৰে এইটো কি ধুনিয়া বনাইছ আছে একবা টপৰ আছে এতিয়া এটা মানে কি কি বস্তু লৈ নি পেলা বলে মানে বেয়া লাগিব নিজে বন্ধু ন মানে ভাই কেয়া ভাই এসে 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 এস মই এসে কথা কই এটা কি গাইস এটা ওলাই দিছো আ লাহেলা এটা মানে সব ডাউন জার্নি গাইস ডাউন জার্নি কি এটা রিটার্ন জার্নি মানে এনেকুৱা লাগিছে যেন মানে বহুত হুনকালে হুনকালে পাই গৈছে নি জায়গা বিলাক এই ফালে চাওঁ পাহি আহি কেনেকুৱা ধৰণৰ জেগাৰ হ'বলো এইখন মানে চবে ফটো মাৰে একচুৱেলি চেম টু চেম আনিনি নিচিনা আৰু আনিনি মই যাওঁতে এনেকুৱা জেগা ৰখা পাইছিলোঁ তেনেদৰে ফটো চটো কেইটামান মাৰোঁ ৰিল চিলছ বনাওঁ তাৰপিছত ইয়াৰপৰা হ'লে গাইছ তো আপোনালোকক দেখাইছোঁ যাওক আমি যাত দেখিছোঁ তাত মানে আনিনি যিটো আছিলে তাত মানে পথাৰকেইটা সৰু সৰু আছিলে আৰু এইটো চাওক হয় এইটো গাইছ So Divapur Pike Goluhi by Bazile 12:30. Or yeah guys, Divapur town of the Kaisa Dimapur, Dima. One of the history of the Dima was I got a Razdania Sileta Homer, Dimapur, or Hagan Dimapur. I'm going to city calling the Buddha, more than a
কালি আহোঁতে গম পাইছোঁ, আৰু আজি যিহেতু দেওবাৰ ন, গতিকে দেওবাৰ কাৰণে ডিমাপুৰ পুৰা ক্লোজ, ফুলি ক্লোজ। তো পুলিচে পুলিচ গোটেই গাড়ীবিলাক চেক কৰি কৰি চাইছে মানে কি হৈছে কি কথা। এবি ফৰেষ্টৰ মানুহ চাগে এইটো, আৰু এয়া পাই গ'লি নামবৰ হাবি গাই চি অতত্ব অৰণ্য। তো ফাইনেলি তিতাবৰ পাই গ'লে গাইছ, এতিয়া বাজিলে 4:12 আৰু চাৰিআলি চাণ্ডে বজাত মানে ভিৰ কিছু হয় গাইছ। এইটো যাব জেগা থাকো কাৰণে এইটো চাইডে বহুত দিন অহাই হোৱা নাই, তো বহুত দিনত চালোহি মানে ভাল লাগিলে কিবা এটা। হা নেদেখি নুশুনিলে, কোনফালে চাইছিলে মাতিব লাগিছিলে এনেকৈ, তুমি মাতিব লাগিছিলে। অঁ চৰি, কোনোবা মানে ফেমিলি মেম্বাৰ চিঞৰ হৈছিলে, মই শুনা নাপালো গাইছ, চৰি। তেওঁ কথা আশা কৰোঁ ভিডিঅ' চাই ভাল পালে, যদি চাই ভাল পালে লাইক কৰিব, যদি চেনেলত নতুন ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰিব। চ ধন্যবাদ, বাই বাই, জয় অসম, বাই বাই।